যেতিয়া কোনোবাই কয় ভাল পাওঁ বহুত, মোৰ জানিবৰ খুব মন যায়। কিমান ভাল পোৱা মোক, জীৱনৰ শেষ উশাহটোলৈ ভাল পাই থাকিবানে? কেৱল তুমি মোৰ ভালখিনিকে ভাল পাবানে, মোৰ বেয়াখিনিও মানি ল'বা? যদি কালি মই দেখাত ধুনীয়া নহওঁ, তেতিয়াও মোক ভাল পাবানে? যদি মই কিবা ভুল কৰোঁ, মোক এৰি যাবা নেকি, নে মোক শুধৰাই ল'বা তোমাৰ নিজৰ বুলি? মই জানো কাৰোবাৰ পচন্দৰ হোৱাটো বহুত সহজ, কিন্তু সকলো সময়তে তেওঁৰ পচন্দৰ হৈ থকাটো বহুত কঠিন। যদি কেতিয়াবা মই নিঃসংগ হৈ পৰোঁ, তেতিয়া মোৰ ওচৰলৈ আহি চকুত চকুত হৈ ক'বানে, মই তোমাক ভাল পাওঁ বহুত, নিজতকৈ বেছি, আনতকৈ বেছি, সকলোতকৈ বেছি।